Rajat Mridu Pumikompor Zukaroni on a photo who seki so my purbe, Pumikompor Zukaroni on a photo, Rajor Bibina Prantot. Frank Hugar Vichor K. Pobishot Banetia Hosa Hobole Goyasiniki, Bibino so itimote. দেখিবলৈ পোৱা গৈছে তুৰ্কী আৰু সিৰিয়াত যে ধংখলীলা অব্যাহত আছে তাৰ পাছতে বিশ্বৰ বিভিন্ন প্ৰান্তত ভূমিকম্প হ'ব বুলি ফ্ৰেংক হুগাৰবিচে ভৱিষ্যতবাণী কৰিছিল টুইট কৰিছিল তাৰ পাছতে আতংকগ্ৰস্ত সমগ্ৰ বিশ্ব কম্পমান হ'ব নেকি তাক লৈ ইতিমধ্যে ভূবিজ্ঞানীসকলে চৰ্চা অব্যাহত ৰাখিছে অসমত আৰু উত্তৰ পূৰ্বাঞ্চলত ভূমিকম্প আহিব বুলি বিশেষ এক বাতৰি প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছিল অৱশ্যে এই বাতৰি ভুৱা বুলি কৈছিল দুৰ্যোগ প্ৰশমন বিভাগে অসমৰ বিভিন্ন জিলাত খেহতীয়াকৈ মৃদু কম্পন অনুভূত হৈ আছে যোৱা সপ্তাহত উত্তৰ পূৰ্বাঞ্চলত তিনিবাৰ কৈ ভূমিকম্পৰ কম্পন হোৱা দেখিবলৈ পোৱা গৈছিল দক্ষিণ হালমৰা আৰু মানকাছৰত কিছু সময় পূৰ্বে কম্পন অনুভূত হৈছে বুলি আমি খবৰ লাভ কৰিছো মৃদু ভূমিকম্পৰ জোকাৰণি অসমত 3.7 ৰিখটাৰ স্কেলৰ প্ৰাবল্যত ভূইকপ হৈছে ৰাজ্যত মৃদু ভূমিকম্পৰ জোকাৰণি মণিপুৰত আজি 3 দিন পূৰ্বে ভূমিকম্পৰ জোকাৰণি অনুভূত হয় নেপালত শেহতীয়াকৈ ভূমিকম্প অনুভূত হোৱা দেখিবলৈ পোৱা গৈছিল আৰু উত্তৰ পূৰ্বাঞ্চলত ভূমিকম্প আহিব বুলি বিশেষ বাতৰি প্ৰকাশ কৰা হৈছিল রাষ্ট্রীয় সংবাদ মাধ্যমত এই বাতৰি প্ৰকাশ পাইছিল তাৰ পাছতে অৱশ্যে নাকচ কৰিছিল এই বাতৰিৰ কথা অসমৰ বিভিন্ন জিলাত কিন্তু কম্পন খেহতীয়া কৈ হৈছে গতিকে ফ্ৰেংক হুগাৰবিচৰ সেই ভৱিষ্যতবাণী সঁচা হ'ব নেকি ভাৰত মহাসাগৰত যিহেতু খেহতীয়া কৈ কিছু মৃদু কম্পন হৈছিল যদি সেই কম্পন অধিক হাৰত হয় ৰিখটাৰ স্কেলত যদি প্ৰাবল্য বেছি হয় তেনেহ'লে কেনে ধৰণৰ পৰিৱেশৰ সূচনা হ'ব তাক লৈ বিশেষ আশংকা কৰা হৈছে ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে ৰাজ্যত মৃদু ভূমিকম্পৰ জোকাৰণি দক্ষিণ হালমৰা আৰু মানকাছৰত কম্পন অনুভূত হৈছে বুলি আমি খবৰ লাভ কৰিছো অসমৰ বিভিন্ন জিলাত কম্পন অনুভূত হৈছে 3.7 ৰিখটাৰ স্কেলৰ প্ৰাবল্যত ভূইকপ হৈছে অসমত দক্ষিণ হালমৰা আৰু মানকাছৰত কম্পন অনুভূত হৈছে বুলি আমি খবৰ লাভ কৰিছো গুৱাহাটীতো ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে 3.7 ৰিখটাৰ স্কেলৰ প্ৰাবল্যত ভূইকপ হৈছে অসমত